নমস্কার এটি গুরুত্বপূর্ণ খবৰৰ সৈতে ষ্টুডিঅত মই সাবিনা ইয়াসমিন পুনৰ বন্ধ হ'ব নেকি চিনেমা হল শিক্ষা অনুষ্ঠান কিয়নো কৰোণাৰ পিছত এইবাৰ অমিক্ৰনে যি দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ দিল্লী চৰকাৰে পুনৰ বন্ধ কৰাৰ দিশে আগবাঢ়িছে চিনেমা হল শিক্ষা অনুষ্ঠান সেই সন্দৰ্ভত সবিশেষ জনাই গৈছোঁ টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক পুনৰ বন্ধ হ'ব পাৰে শিক্ষা অনুষ্ঠান ছবিগৃহ কিয়নো অমিক্ৰনৰ ভয়ংকৰ সংক্ৰমণ আৰু কৰোণা দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি দিল্লী চৰকাৰে কঠোৰ পদক্ষেপ লোৱাৰ দিশে আগবাঢ়িছে শেহতীয়াকৈ দিল্লী চৰকাৰে বিদ্যালয় চিনেমা গৃহ বন্ধৰ লগতে অড ইভেন নাম্বাৰ পুনৰ প্ৰযোজ্য কৰাৰ দিশে আগবাঢ়িছে আৰু আজি বৈঠকত মিলিত হ'ব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল উল্লেখ যে দিল্লীত এতিয়ালৈকে 165গৰাকী লোকৰ দেহত দেখা গৈছে অমিক্ৰনৰ সংক্ৰমণ এই গুৰুত্বপূৰ্ণ খবৰ জনাই গৈছোঁ টিএনএল নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকক পুনৰ বন্ধ হ'ব নেকি শিক্ষা অনুষ্ঠান আৰু ছবিগৃহ অমিক্ৰনৰ ভয়ংকৰ সংক্ৰমণ আৰু কৰোণাৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি দিল্লী চৰকাৰে কঠোৰ পদক্ষেপ লোৱাৰ দিশে আগবাঢ়িছে আৰু শেহতীয়াকৈ দিল্লী চৰকাৰে বিদ্যালয় চিনেমা গৃহ বন্ধৰ লগতে অড ইভেন নাম্বাৰ পুনৰ প্ৰযোজ্য কৰাৰ দিশে আগবাঢ়িছে আৰু আজি বৈঠকত মিলিত হ'ব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল উল্লেখ যে দিল্লীত এতিয়ালৈকে 165গৰাকী লোকৰ দেহত দেখা গৈছে অমিক্ৰনৰ সংক্ৰমণ